এনেকুৱা বৰষুণ বতৰত আপোনালোকে কি ভাল পায়নো? মোৰ হ'লে লুচি আলু ভাজি খুব প্ৰিয়। তাতে আকৌ আজি ছানডে বন্ধ পাই লুচি আলু ভাজিকে বনাই দিলোঁ আৰু মায়ে খুব এটা ভাল নাপায়, তথাপিও বহুত জোৰ কৰাত পাৰ্মিশ্যনটো দিলে। মাৰ মতে এইবোৰ হেনো বিলেতি খাদ্য, কথাটো নোহোৱা নহয়। তথাপিও বৰষুণ বতৰত এনেকৈ গৰম গৰম আলু ভাজি আৰু লুচি খুবেই ভাল পাওঁ। লুচি আলু ভাজিৰ লগত আৰু এটা বেষ্ট কম্বিনেশ্যন হৈছে গাখীৰ চাহ। একচুৱেলি গাখীৰ চাহ লুচি আলু ভাজি নহয়, গাখীৰ চাহ সকলোৰে লগত ভাল লাগে। মোৰতো ফেভৰেট হৈছে গাখীৰ চাহ। তো আনদিনাৰ দৰে আজিও মাৰ হাজাৰ গালি শুনিও লুচি আৰু গাখীৰ চাহৰ কোটা পূৰা কৰিলোঁ। থেংক ইউ ফৰ ৱাচিং।